নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট কৰিছে আৰু ছাবস্ক্ৰাইব কৰি লৈছে মোৰ চেনেলটো, তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলিও আশাবাদী। আৰু এটা মই অনুৰোধ জনাব বিচাৰিছোঁ আপোনালোকক, যিসকল ব্যক্তিয়ে মোৰ এই ভিডিঅ'সমূহ চায় তেওঁলোকে যাতে মোৰ ভিডিঅ'সমূহ শেষলৈকে চায়, আধাতে স্কিপ কৰি বা সমাপ্ত কৰি নাচায়। কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ জটিল বা আওপকীয়া। স্কিপ কৰি বা আধাতে সমাপ্ত কৰি চালে হয়তো বিষয়বস্তুটো বুজাত অলপ কঠিন হ'ব পাৰে। সেইকাৰণে মই অনুৰোধটো জনাইছোঁ আৰু আপোনালোকে এই অনুৰোধটো ৰাখিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে জুডিচিয়েল ছেপাৰেশ্যন। জুডিচিয়েল ছেপাৰেশ্যনৰ ওপৰত মই আগতে ভিডিঅ' এটা বনাইছোঁ, কিন্তু আজিও জুডিচিয়েল ছেপাৰেশ্যনৰ ওপৰতে মই আলোচনা কৰিম। সেইটো হৈছে হোৱাট ইজ দি মেক্সিমাম টাইম পিৰিয়ড ফৰ জুডিচিয়েল ছেপাৰেশ্যন। জুডিচিয়েল ছেপাৰেশ্যনৰ কিবা টাইম পিৰিয়ড আছে নেকি, সেই বিষয়ে মই আলোচনা কৰিম। আৰু কি গ্ৰাউণ্ডত জুডিচিয়েল ছেপাৰেশ্যন হ'ব পাৰে, আৰু জুডিচিয়েল ছেপাৰেশ্যনৰ কনচিকুৱেঞ্চ কি হ'ব পাৰে, আৰু হোৱাট হেপেন্স আফটাৰ 1 year অফ জুডিচিয়েল ছেপাৰেশ্যন। জুডিচিয়েল ছেপাৰেশ্যন হৈ যোৱা এবছৰৰ পিছত কি হ'ব পাৰে, এই বিষয়ে চমুকৈ আলোচনা কৰিবলৈ মই চেষ্টা কৰিম। এতিয়া Section 10 অফ দি হিন্দু মেৰেজ এক্টত জুডিচিয়েল ছেপাৰেশ্যনৰ কথা কোৱা আছে, য'ত কৈছে যে জুডিচিয়েল ছেপাৰেশ্যন অফ both the spouse, those are married under the Hindu Marriage Act 1955, they can claim the relief of judicial separation by filing a petition. Once the order is passed, they are not bound to have cohabitation. অৰ্থাৎ যিসকল কাপুলে হিন্দু মেৰেজ এক্টৰ আধাৰত বিবাহ সম্পন্ন কৰিছে তেওঁলোকে জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। অৰ্থাৎ তেওঁলোকে they can claim the relief of judicial separation by filing a petition. এখন আবেদনৰ জৰিয়তে তেওঁলোকে জুডিচিয়েল ছেপাৰেশ্যন বিচাৰিব পাৰে। কিন্তু মনত ৰাখিব, যিসকল ব্যক্তিয়ে হিন্দু মেৰেজ এক্টৰ আধাৰত বিবাহ সম্পন্ন কৰিছে তেওঁলোকেহে জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে আবেদন পত্ৰ দিব পাৰে। আৰু এবাৰ জুডিচিয়েল ছেপাৰেশ্যনৰ যদি অৰ্ডাৰটো পাছ হৈ যায় তেতিয়া দে আৰ নট বাউণ্ড টু হেভ কোহেবিটেশ্যন। জুডিচিয়েল ছেপাৰেশ্যনৰ অৰ্ডাৰটো পাছ হোৱাৰ পিছত কাপুলে কিন্তু শাৰীৰিক সম্পৰ্ক স্থাপন কৰিবলৈ বাউণ্ড নহয়। আৰু ইট ইজ এ পিৰিয়ড অফ ছেপাৰেশ্যন মেণ্ডেটেড বাই দি কোৰ্ট বিফ'ৰ দি ডিভ'ৰ্চ প্ৰচিডিংছ কেন বি ষ্টাৰ্টেড। ইট ইজ এ পিৰিয়ড অফ ছেপাৰেশ্যন। এই জুডিচিয়েল ছেপাৰেশ্যনটো এটা ছেপাৰেশ্যনৰ সময় বুজায়, যিটো কোৰ্টে পাছ কৰি দিয়ে, কোৰ্টে নিৰ্দেশ দিয়ে বেলেগ বেলেগকৈ থাকিবলৈ। আৰু এই জুডিচিয়েল ছেপাৰেশ্যনটো ডিভ'ৰ্চ প্ৰচিডিং আৰম্ভ হোৱাৰ আগতে আৰম্ভ হয়। অৰ্থাৎ ডিভ'ৰ্চ প্ৰচিডিঙৰ আগতেই জুডিচিয়েল ছেপাৰেশ্যন যিটো প্ৰচেছ, সেই প্ৰচেছটো আৰম্ভ হয়। সেইকাৰণে কৈছে ইট ইজ এ পিৰিয়ড অফ ছেপাৰেশ্যন মেণ্ডেটেড বাই দি কোৰ্ট বিফ'ৰ দি ডিভ'ৰ্চ প্ৰচিডিংছ কেন বি ষ্টাৰ্টেড। জুডিচিয়েল প্ৰচিডিংছ যিটো মানে অৰ্থ, সেই জুডিচিয়েল প্ৰচিডিঙৰ অৰ্থটো হ'ল কোৰ্টে এটা নিৰ্দেশ দিব আপোনাক, সেই নিৰ্দেশমতে আপোনালোকে হাজবেণ্ড এণ্ড ৱাইফ পৃথক পৃথককৈ থাকিব লাগিব। পৃথক পৃথককৈ থাকিলেও আপোনালোকে কিন্তু হাজবেণ্ড এণ্ড ৱাইফ হিচাপে গণ্য কৰা হ'ব, কাৰণ বিয়াখন এক্সিষ্ট হৈ থাকে। জুডিচিয়েল প্ৰচিডিং হ'ল জুডিচিয়েল ছেপাৰেশ্যনৰ পিছতো হাজবেণ্ড ৱাইফৰ যিখন বিয়া হৈছিল সেই বিয়াখন এক্সিষ্ট থাকে, মনত ৰাখিব। আৰু খালী অব্লিগেশ্যনখিনিহে, যিখিনি মেৰাইটেল ৰিলেশ্যনশ্বিপ আছে সেইখিনিহে ছাছপেণ্ড হয় সাময়িকভাৱে জুডিচিয়েল ছেপাৰেশ্যনৰ জৰিয়তে। গতিকে জুডিচিয়েল ছেপাৰেশ্যনৰ যিটো পিৰিয়ড, সেই পিৰিয়ডটো কেৱল 1 বছৰৰ কাৰণে। অৰ্থাৎ জুডিচিয়েল ছেপাৰেশ্যন পিৰিয়ড ইজ ফৰ 1 year. দি পিৰিয়ড অফ জুডিচিয়েল ছেপাৰেশ্যন গিভছ টাইম ফৰ ৰিজলভিং দি মেট্ৰিমনিয়েল ডিছপুটছ এণ্ড মিছ আণ্ডাৰষ্টেণ্ডিং। এই জুডিচিয়েল ছেপাৰেশ্যনৰ যিটো সময়, কোৰ্টে যিটো নিৰ্দেশ দিলে আপোনাক পৃথক পৃথককৈ থাকিবলৈ, সেইটো কেৱল 1 বছৰৰ বাবেহে নিৰ্ধাৰিত কৰি দিয়া হয়। আৰু এই সময়টো এইকাৰণে দিয়া হয় যাতে মেট্ৰিমনিয়েল যিবিলাক ডিছপুট থাকে সেইবিলাক সমাধান হৈ যায়, আৰু মিছ আণ্ডাৰষ্টেণ্ডিং যিবিলাক থাকে সেইবিলাক যাতে সমাধান হৈ যায়। সেইকাৰণে জুডিচিয়েল ছেপাৰেশ্যনৰ যিটো সময় সেইটো 1 বছৰ, মনত ৰাখিব। আৰু এতিয়া মনত ৰাখিবলগীয়া কথাটো হৈছে যে জুডিচিয়েল ছেপাৰেশ্যন ডাজ নট টাৰ্মিনেট মেৰেজ। জুডিচিয়েল ছেপাৰেশ্যন হ'লেও বিয়াখন কিন্তু টাৰ্মিনেট হৈ নাযায়, শেষ হৈ নাযায়, বিয়াখন এক্সিষ্ট হৈ থাকে। এতিয়া আমি গ্ৰাউণ্ডলৈ আহিছোঁ। আপুনি কি গ্ৰাউণ্ডত জুডিচিয়েল ছেপাৰেশ্যন হ'ব পাৰে? 1 নম্বৰ গ্ৰাউণ্ডটো হৈছে ক্ৰুৱেলিটি। 2 নম্বৰটো হৈছে ডেজাৰ্চন, অৰ্থাৎ আইডাৰ অফ দি স্পাউচ ইজ নট এলাইভ এণ্ড ইজ মিছিং ফৰ 7 years এণ্ড এবভ। যদি স্পাউচৰ হাজবেণ্ড ৱাইফৰ যিকোনো এজন যদি জীয়াই নাথাকে
বা মিচিং হয় 7 বছৰ বা তাতকৈ ওপৰ, তেতিয়াহ'লে ডেজাৰ্টন গ্ৰাউণ্ডত আপুনি জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। ইয়াৰ পিছতো হৈছে এডাল্ট্ৰি, আৰু এডাল্ট্ৰি কনচেপ্টটো সকলোৱে আজিকালি বুজি পায়। আইদাৰ অফ দি স্পাউচ ইজ বিং চিটেড আপন বাই আদাৰ স্পাউচ। ইজনে সিজনক যদি ঠগে, অৰ্থাৎ পুৰুষৰ যদি অন্য নাৰীৰ লগত সম্পৰ্ক থাকে আৰু নাৰীগৰাকীৰ যদি পৰ পুৰুষৰ লগত সম্পৰ্ক থাকে, তেতিয়াহ'লে এডাল্ট্ৰি গ্ৰাউণ্ডৰ ভিতৰত আহিব, আৰু সেই গ্ৰাউণ্ডত আপুনি জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। আৰু এটা হৈছে কনভাৰ্চেশ্যন অফ ৰিলিজন। যদি হাজবেণ্ড ৱাইফৰ কোনোবা এজন বেলেগ ধৰ্মলৈ কনভাৰ্ট হৈ যায় বা বেলেগ ধৰ্মৰ লয়, অথবা আইদাৰ অফ দি স্পাউচ ইজ ফৰ্চিং দি আদাৰ ওৱান টু চেঞ্জ এণ্ড কনভাৰ্ট হিজ হাৰ ৰিলিজন, যদি দুইজনৰ ভিতৰত কোনোবা এজনক ফ'ৰ্চ কৰিছে বেলেগ ধৰ্ম ল'বৰ কাৰণে বা কনভাৰ্ট হ'বৰ কাৰণে, তেতিয়াহ'লে সেইটো গ্ৰাউণ্ডতো আপুনি জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। ইয়াৰ পিছত হ'ল ইনচেনিটি অৰ এবনৰ্মেলিটি। যদি হাজবেণ্ড ৱাইফৰ যিকোনো এজনৰ যদি মানসিকভাৱে বিকাৰগ্ৰস্ত হয়, মানসিকভাৱে চাউণ্ড নহয় আৰু কেতবোৰ এবনৰ্মেলিটি থাকে, তেতিয়া সেই গ্ৰাউণ্ডত আপোনালোকে জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। ইয়াৰ উপৰিও কেতবোৰ ডিজিজ আছে, সেই ডিজিজৰবিলাকৰ গ্ৰাউণ্ডতো জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। উদাহৰণস্বৰূপে মই কৈছোঁ, কাৰোবাৰ যদি HIV আছে বা যৌন সংক্ৰান্ত বা যৌন সম্পৰ্কীয় যদি কিবা ডিজিজ আছে, তেতিয়াহ'লে সেই ডিজিজবিলাকৰ গ্ৰাউণ্ডতো জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে যাব পাৰে। চমুকৈ জুডিচিয়েল ছেপাৰেশ্যন গিভছ কাপুলছ স্পেচ টু ইম্প্ৰুভ দেয়াৰ ৰিলেশ্যনশ্বিপ। জুডিচিয়েল ছেপাৰেশ্যনটো যে কোৰ্টে নিৰ্দেশ দিয়ে জুডিচিয়েল ছেপাৰেশ্যনৰ কাৰণে, সেইটো দিয়াৰ উদ্দেশ্য এটাই হ'ল যাতে তেওঁলোকৰ মাজত যিটো ৰিলেশ্যনশ্বিপ আছে সেইটো যাতে ইম্প্ৰুভ হয়। এতিয়া আৰু এটা সৰু প্ৰশ্ন কেতিয়া মানুহৰ মনলৈ উদয় হয়, সেইটো হৈছে হাউ ডু আই কেনচেল জুডিচিয়েল ছেপাৰেশ্যন। যদি জুডিচিয়েল ছেপাৰেশ্যনটো হৈ যোৱাৰ পিছত সেই অৰ্ডাৰটো কেনচেল কৰিব পাৰি নেকি? ইয়াৰ উত্তৰটো হৈছে দি কোৰ্ট মে অন দি এপ্লিকেশ্যন অফ আইদাৰ পাৰ্টি এণ্ড অন বিং ছেটিছফাইড অফ দি ট্ৰুথ অফ দি ষ্টেটমেণ্টছ মেড ইন দি ছাচ পিটিশ্যন কোৰ্ট কেন ৰিচিণ্ড দি ডিক্ৰী। অৰ্থাৎ জুডিচিয়েল ছেপাৰেশ্যন অৰ্ডাৰটো পাছ হৈ গ'ল, পাছ হৈ যোৱাৰ পিছত যদি দুইজনৰ ভিতৰত কোনোবা এজনে যদি এপ্লিকেশ্যন কৰে আৰু তেওঁলোকে পিটিশ্যনত যিখিনি ষ্টেটমেণ্ট দিছে সেইখিনি যদি সত্য কিমান সেইটো যদি কোৰ্টে বিশ্বাস কৰে, ষ্টেটমেণ্টটো সঁচা বুলি আৰু ছেটিছফাই হয়, তেতিয়াহ'লে কোৰ্টে সেই জুডিচিয়েল ছেপাৰেশ্যন অৰ্ডাৰটো ৰিচিণ্ড বা ৰদ কৰি দিব পাৰে। এতিয়া আহিছোঁ কনচিকুৱেঞ্চ অফ জুডিচিয়েল ছেপাৰেশ্যন। জুডিচিয়েল ছেপাৰেশ্যনৰ ফলত কি ধৰণৰ কনচিকুৱেঞ্চ হ'ব পাৰে? ইয়াৰ উত্তৰটো হৈছে both the parties retain their marital status but their legal obligations to each other are suspended. অৰ্থাৎ জুডিচিয়েল ছেপাৰেশ্যন হোৱাৰ ফলস্বৰূপে both the parties retain their marital status, marital যিটো ষ্টেটাছ সেইটো তেওঁলোকে ৰিটেইন কৰে, but their legal obligations to each other are suspended. মেৰাইটেল যিটো ষ্টেটাছ সেইটো হুবহু থাকি যায়, ৰিটেইন কৰে, আৰু তেওঁলোকৰ লিগেল যিটো অব্লিগেশ্যন থাকে টু ইচ আদাৰ, ইজনে সিজনৰ প্ৰতি লিগেল যিটো অব্লিগেশ্যন থাকে সেইটো সাময়িকভাৱে ছাছপেণ্ড হৈ যায়। দে আৰ ন' লংগাৰ ৰিকোৱাৰ্ড টু কোহেবিট এণ্ড দি কোৰ্ট মে ইভেন ডিচাইড অন ইছ্যুজ লাইক দি ফিনেন্সিয়েল ছাপৰ্ট এণ্ড চাইল্ড কাষ্টডি। আৰু এটা ইয়াৰ কনচিকুৱেঞ্চ হৈছে জুডিচিয়েল ছেপাৰেশ্যনৰ, হাজবেণ্ড এণ্ড ৱাইফ দে আৰ ন' লংগাৰ ৰিকোৱাৰ্ড টু কোহেবিট, তেওঁলোকে শাৰীৰিক সম্পৰ্কৰ পৰা বিৰত থাকিব লাগিব। আৰু কোৰ্টে কেতবোৰ ইছ্যুৰ ওপৰতো সিদ্ধান্ত দিব পাৰে, ধৰি লওক ফিনেন্সিয়েল ছাপৰ্টৰ বিষয়ে আৰু চাইল্ড কাষ্টডিৰ বিষয়ে কোৰ্টে ইয়াৰ ওপৰতো সিদ্ধান্ত দিব পাৰে যেতিয়া জুডিচিয়েল ছেপাৰেশ্যনৰ অৰ্ডাৰ কৰে। অৰ্থাৎ জুডিচিয়েল ছেপাৰেশ্যনৰ পৰা কনচিকুৱেঞ্চখিনি কি হ'ব পাৰে সেইটো মই আকৌ এবাৰ কৈ দিছোঁ। both the parties retain their marital status but their legal obligations to each other are suspended. They are no longer required to cohabit and the court may even decide or issues like the financial support and child custody. এইখিনি হ'ল জুডিচিয়েল ছেপাৰেশ্যনৰ কনচিকুৱেঞ্চ। এতিয়া হ'ল হোৱাট হেপেন্স আফটাৰ 1 year অফ জুডিচিয়েল ছেপাৰেশ্যন। জুডিচিয়েল ছেপাৰেশ্যন হোৱা 1 বছৰ হৈ গ'ল, এতিয়া কি হ'ব পাৰে? ইয়াৰ উত্তৰটো হ'ল আফটাৰ 1 year ফ্ৰম দি ডে অফ জুডিচিয়েল ছেপাৰেশ্যন ডিচিশ্যন ৱাজ মেড, এ স্পাউচ মে ছিক ফৰ ডিভ'ৰ্চ ইফ দি কাপল হেজ নট ৰিজিউমড লিভিং টুগেডাৰ। জুডিচিয়েল ছেপাৰেশ্যন হোৱা 1 বছৰ হৈ গ'ল, তাৰপিছত স্পাউচগৰাকীয়ে যিকোনো এজনে হাজবেণ্ড বা ৱাইফে ডিভ'ৰ্চৰ কাৰণে আবেদন পত্ৰ দিব পাৰে যদি তেওঁলোকে একেলগে থকাটো নিবিচাৰে। মনত ৰাখিব, জুডিচিয়েল ছেপাৰেশ্যন হোৱা 1 বছৰ হৈ গ'ল, হোৱাৰ পিছত যদি হাজবেণ্ড বা ৱাইফৰ
যিকোনো এজনে ডিভোৰ্চ বিচাৰে বা বিচাৰিব পাৰে যদিহে তেওঁলোকে দুজনে একেলগে থাকিব নিবিচাৰে তেতিয়াহ'লে ডিভোৰ্চ বিচাৰিব পাৰে দি resumption of cohabitation simply means that two people are once again living together under amicable circumstances এতিয়া কোহাবিটেশনটো ৰিজিউম কৰা অৰ্থটো কি অৰ্থাৎ শাৰীৰিক সম্পৰ্কটো আকৌ কৰাৰ কাৰণে আগ্ৰহী হোৱাটোৰ অৰ্থটো কি তাৰ অৰ্থ হৈছে টু পিপল আৰ ওয়ান্স এগেইন লিভিং টুগেডাৰ দুজন ব্যক্তিয়ে আকৌ একেলগে থাকিবলৈ বিচৰাটো বুজায় বুজাবুজিকৈ অৰ্থাৎ আপোনাৰ এবছৰ হৈ গ'ল জুডিচিয়েল সেপাৰেশ্যন এবছৰ হোৱাৰ পিছত হাজবেণ্ড বা ৱাইফে যিকোনো এজনে ডিভোৰ্চ বিচাৰিব পাৰে যদিহে তেওঁলোকে একেলগে থাকিব নিবিচাৰে আৰু শাৰীৰিক সম্পৰ্কটো ৰিজিউম কৰাৰ অৰ্থটো এইটোৱেই দি ৰিজাম্পশ্যন অফ কোহাবিটেশ্যন বুলি আমি যাক কওঁ শাৰীৰিক সম্পৰ্কটো পুনৰাই কৰিবলৈ আগ্ৰহী হোৱাৰ অৰ্থটো হৈছে তেওঁলোকে দুজনে একেলগে থাকিবলৈ বিচাৰিছে বুজাবুজি পৰিস্থিতিৰ মাজত ইয়াকে বুজায় চ' এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকে লাভৱান হৈছে বুলি মই আশা ৰাখিছোঁ আৰু মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডটিত আৰু নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ